সকলোকে গুরুত্বপূর্ণ কথা সকলোকে ইম্পর্টেন্ট থিংস হেইটো হইছে আপুনি সিভি কোন কেনেকে বনাব আপুনি রেজুমি কোন বা বায়োডাটা কোন কেনেকে বনাব কারণ এই সিভি এই রেজুমি আর এই বায়োডাটার পর ভিত্তি করি হে আপোনাক সিলেকশন করিব নেক্সট রাউন্ড লৈকে যদি আপোনাৰ সিভি কোন বেয়া হয় যদি আপোনাৰ সিভি কোন অ্যাট্রাকটিভ নহয় তেতিয়া তেওঁলোকে হয়তো দলিয়াই পেলাই দিব পাৰে ফালি পেলাই দিব পাৰে কাৰণ আপুনি জানে কিমান আনএমপ্লয়মেন্ট আছে ইণ্ডিয়াত আজি প্ৰায় এমাহ আগত বিহাৰত এটা পোষ্ট ওলাইছিলে এটা নহয় মানে এরাউণ্ড 160 পোষ্ট ওলাইছিলে কিবা এটা সুইপাৰৰ কাৰণে কিবা এটা গভৰ্ণমেণ্ট চাকৰি হয় সুইপাৰৰ কাৰণে 160 অনলি 160টা পোষ্ট ওলাইছিলে আৰু এই 160টা পোষ্টৰ কাৰণে 500,000 মানুহে এপ্লাই কৰিছিলে ভাবিলে ভয় লাগে 160টা পোষ্টৰ কাৰণে 500,000 মানুহে এপ্লাই কৰিছে চ' ভাবক আপুনি কিমান আনএমপ্লয়মেণ্ট আছে কিমান নিবনুৱা মানুহ বহি আছে কিমান আনএমপ্লয়মেণ্ট আছে চ' এই 160টা পোষ্টৰ কাৰণে যে 500,000 মানুহে এপ্লাই কৰিছে এতিয়া যিজন ইণ্টাৰভিউৱাৰ বা যোনে শ্বৰ্টলিষ্ট কৰিব ইণ্টাৰভিউৰ কাৰণে 500,000ৰ পৰাতো 500,000 মাতিব নোৱাৰে খুব বেছি 500,000 মাতিব 500,000ৰ পৰা এই 500,000 কেনেকৈ চিলেক্ট কৰিব এই 500,000ৰ পৰা ভাবক আপুনি আপুনি যদি হলহেঁতেন ইণ্টাৰভিউৰ বা আপোনাক যদি চিলেকশ্যন কৰিব দিলেহেঁতেন যে এই 500,000ৰ পৰা 500 কেণ্ডিডেট আপুনি শ্বৰ্টলিষ্ট কৰক আপুনি কেনেকৈ কৰিলেহেঁতেন মই আজি কৈ আছোঁ আপোনাক যিজন এইচ আৰ থাকে বা যোনে ৰেজুমেবিলাক স্কেনিং কৰে তেওঁ কি কৰে জানে তেওঁ জাষ্ট এই 500,000 এপ্লিকেশ্যনৰ পৰা এখন এখন ল'ব অনলি ফৰ 5 ছেকেণ্ডছ কিমান অনলি ফৰ 5 ছেকেণ্ডছ 5 ছেকেণ্ডৰ কাৰণেহে ৰেজুমিখন বা আপোনাৰ বায়'ডাটাখন বা চিভিখন চাব যদি সেই ৰেজুমিখন বা বায়'ডাটাখন বা চিভিখন এট্ৰেক্টিভ নহয় ধুনীয়া নহয় বা তেওঁৰ মনটো জিকিব পৰা নাই লগালগ এখন লাজ দলিয়াই দিব নেক্সট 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 এনেকৈ এনেকৈ হয়তো আপোনাৰখনৰ মাজত দলিয়া হৈ যাব আৰু আপুনি ভাবিব কি কাৰণত মোক নামাতিলে মই এম টেক কৰিলোঁ মই বি টেক কৰিলোঁ মই ইমান ডিগ্ৰী ল'লোঁ পি এইচ ডি কৰিলোঁ ইংলিছ জানো কম্পিউটাৰ জানো বহুত কিছু জানো বহুত কিছুমান নলেজ আছে ইংলিছ জানো তথাপি মোক কি কাৰণত চাকৰিত নামাতিলে মইতো যোগ্যতা আছিলোঁ কাৰণ আপোনাৰ যিখন চিভি আছিলে যিখন কাৰিকুলাম ভাইটিয়া আছিলে যিখন ৰেজুমি আছিলে সেইখন এট্ৰেক্টিভ নাছিলে আৰু সেই ৰেজুমিখনৰ ফাৰ্ষ্ট পেজটোৱে এইচ আৰজনৰ বা ইণ্টাৰভিউজনৰ মনটো মুহিব নোৱাৰিলে ভাল নাপালে তেওঁ চকুত নপৰিলে সেইকাৰণে দলিয়াই দিলে চ' 99% কেণ্ডিডেট এলিজিবল হোৱা সত্ত্বেও এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন ভাল থকা সত্ত্বেও আপোনাৰ ইণ্টাৰভিউ কাৰণে চিলেক্ট নহয় আৰু যিবিলাকৰ পঢ়া শুনা ইমান নাই বা ইমান এলিজিবল নহয় তেওঁলোকেও কেতিয়াবা ইণ্টাৰভিউ কাৰণে চিলেক্ট হৈছে কাৰণ তেওঁলোকৰ ৰেজুমিখন বহুত এট্ৰেক্টিভ হয় চ' সদায় মনত ৰাখিব ৰেজুমিখন বা বায়'ডাটাখন আপোনালোকে এট্ৰেক্টিভ কৰি বনাব লাগিব আৰু কেনেকৈ বনাব লাগিব মই আপোনাক অকণমান থুলমূলকৈ কৈ দি আছোঁ কাৰণ বহুতে মোক সেইটো প্ৰশ্ন সুধিছিলে কমেণ্ট বক্সত যে দাদা ৰেজুমিখন কেনেকৈ এট্ৰেক্টিভ বনাব পাৰি চ' কিছুমানে এখন পেজতে হেক কৰি দিয়ে বায়'ডাটাখন সেইটো সিমান চুইটেবল নহয় এটলিষ্ট 2 পেজ হ'ব লাগে মিনিমাম আৰু মেক্সিমাম 3 পেজ হ'ব লাগে এখনক কয় চিভি বুলি 5 পেজ 6 পেজো হ'ব নালাগে আৰু 1 পেজো হ'ব নালাগে মিনিমাম 2 পেজ আৰু মেক্সিমাম 3 পেজ তাৰকৈ বেছি ডাঙৰ হ'ব নালাগে ফাৰ্ষ্ট হেডিঙত যেতিয়া আপোনাৰ নামটো লিখিব সেই নামটো ডাঙৰকৈ বোল্ড লেটাৰ হ'ব লাগিব যাতে যোনে ৰেজুমিখন চাব লগালগ চকুটো যাতে নামত পৰে নেক্সট আপোনাৰ যিখন ফটো লগাব চিভিখনত সেইখন খুবেই এট্ৰেক্টিভ হ'ব লাগিব খুবেই পূৰা কট চট পিন্ধা টাই চাই পিন্ধা ধুনীয়া গ্ৰুমিং কৰা বগা চগা হৈ পিনে ফটোখন উঠিব ধুনীয়াকৈ উঠি পিনে সেই ফটোখন সেইখনত দিব নেক্সট আপোনাৰ যিটো কেৰিয়াৰ অবজেক্টিভ সেই অবজেক্টিভটো আপোনাৰ খুব ধুনীয়া এট্ৰেক্টিভ হ'ব লাগিব অবজেক্টিভ মিনছ আপুনি কি কৰিব বিচাৰিছে আপুনি যদি চান্স পায় সেই কোম্পানীটোত আপুনি কি কৰি দেখুৱাব বাছ চিম্পুল 1 লাইন বা 2 লাইনত লিখিব ধাৰাপাত লিখিব নালাগে আপুনি কি কৰিব বিচাৰিছে
আর আপনি যদি চান্স পায় কোম্পানিত আপনি কি করিব এইখানে লিখিলে হল হোয়াট ইউ ওয়ান্ট টু ডু ইফ উইল গেট দ্য চান্স বাস তারপর আপনি নেক্সট লিখিব এডুকেশনেল কোয়ালিফিকেশন আপনার কিমান আছে কিমান দূর পড়িছে আপনি হায়ার সেকেন্ডারি হোক বিএ হোক এমএ হোক ধুনকে এখন চার্ট বনায় লব চার্ট বনায় পিনে তাতে আপনি লিখি দিব আপনি নেক্সট আপনি লিখিব যদি আপনি ফ্রেশার হয় আপনি ফ্রেশার বলে লিখিব আর যদি আপনি কিবা চাকরি করে আছে অলরেডি কিবা এক্সপিরিয়েন্স আছে কোর কোর এক্সপিরিয়েন্স আছে কোর কোর এক্সপিরিয়েন্স নাই কি কোম্পানি করেছে কি কোম্পানি করা নাই আপনি সেটা মেনশন করব নেক্সট আপনি ল্যাঙ্গুয়েজ কি কি জানে সেটা লিখিব নেক্সট আপনি এক্সট্রা কারিকুলাম একটিভিটিস কিবা জানে নাকি কিবা আপনার এক্সট্রা স্কিলস আছে নাকি যেনে কম্পিউটার টাইপ রাইটিং স্ক্রিপ্ট রাইটিং এনেকুৱা ধৰণৰ ডিজাইনিং যদি আপোনাৰ এক্সট্ৰা স্কিলছ আছে কিছুমান আপুনি মেনশ্যন কৰিব ঠিক আছে নেক্সট মেনশ্যন কৰিব আপোনাৰ ষ্ট্ৰেংথ ষ্ট্ৰেংথ মিনছ আপুনি কোনটো ক্ষেত্ৰত বেছি শক্তিশালী সেইটো বস্তু কোম্পানীয়ে প্ৰাইচ হাই আপুনি লিখিব লাগিব যে মই অন টাইম আহোঁ সদায় অন টাইম কাম কৰোঁ সদায় আই এম পাৰফৰ্মিং অল দ্য জবছ অন টাইম সেইটো হ'ল আপুনি ষ্ট্ৰেংথ আপোনাৰ শক্তি আৰু বা লিখিব পাৰে যে মই সদায় অন টাইম অফিচত আহোঁ কেতিয়াও লেট নাহোঁ বা হয়তো লিখিব পাৰে যে মই চেলেঞ্জিং জব কৰি ভাল পাওঁ এইটো হ'ল ষ্ট্ৰেংথ মানে আপুনি কি কৰি ভাল পায় মানে কোনটোত আপোনাৰ শক্তি আছে কাম কৰাৰ কাৰণে কিবা যদি কাম দি আপুনি কৰিব পাৰিব কেনেদৰে আৰু যদি নেক্সট লিখিব লাগিব আপুনি উইকনেছ আপোনাৰ ক'ত উইকনেছ আছে ক'ত দুৰ্বলতা আছে সেই দুৰ্বলতা মানে সেইটো নিলিখিব যে মই ঘৰৰ পৰা ওলাওঁতে মোৰ দেৰি হয় বা মই শুই থাকোঁ ৰাতি কৰি দেৰিকৈ বা ৰাতিপুৱা উঠাৰে দেৰি হয় সেইটো উইকনেছ নহয় উইকনেছ উইকনেছ মিনছ কামৰ ক্ষেত্ৰত কিটো কি উইকনেছ আছে উইকনেছ মিনছ নেগেটিভ নহয় উইকনেছ মিনছ সেইটোও পজিটিভলি হ'ব লাগিব যাতে ইণ্টাৰভিউৰে বুজি পায় যে আপোনাৰ উইকনেছটো হৈছে আপোনাৰ ষ্ট্ৰেংথ আপুনি লিখিব পাৰে উইকনেছটো যে কোনোবাই যদি মোক এটা কাম দিয়ে লিমিটেড টাইমৰ ভিতৰত কৰাৰ কাৰণে সেই কামটো মই নকৰাকৈ ঘৰত নাযাওঁ সেইটো এটা মোৰ উইকনেছ তো এনেকুৱা ধৰণৰ আপুনি উইকনেছবিলাক লিখিব পাৰে লাষ্টত লিখিবলৈ ডিক্লেৰেশ্যন আই ডু হিয়াৰ বাই ডিক্লেয়াৰ অল দ্য এবভ মেনশ্যন ছাবজেক্টছ এট ট্ৰু এণ্ড বেষ্ট অফ মাই নলেজ লিখিব লাগিব বাছ এইখিনিয়ে বেলেগ একো নালাগে এইকেইটা বস্তু যদি আপুনি মেনশ্যন কৰে ভালকৈ এখন ৰিজিউমিত ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ তেতিয়াহ'লে হয়তো আপোনাৰ চকুত আৰামছে ধৰিব পাৰিব ইণ্টাৰভিউজনে এইটো এট্ৰেক্টিভ হ'ব লগতে আপুনি টেম্পলেটছ চুজ কৰিব পাৰে আপুনি গুগলত যাব গুগল চাৰ্চ কৰিব হাউ টু মেক দ্য ৰিজিউমি বাই টেম্পলেট টেম্পলেট মিনছ কিছুমান আপোনাৰ ডিজাইন থাকে অট'মেটিক আপুনি গুগলত পাব সেই অট'মেটিক ডিজাইনবোৰ আপুনি ডাউনলোড কৰি ল'ব পাৰে ডাউনলোড কৰি পিনে তাতে আপোনাৰ নামটো লিখি দিব বা তাত যি যি লিখা আছে আপোনাৰ সেইখিনি লিখি দিব আপোনাৰ সেইটো হ'লে বেছি বেষ্ট হয় আপোনাৰ অকণমান কষ্ট হ'ব হয়তো এক ঘণ্টা জেগাত দুঘণ্টা লাগিব বা যোনে জানে কামখিনি তেওঁ ভালকৈ কৰি দিব পাৰিব আপোনাৰ ফ্ৰেণ্ডে যদি জানে ফ্ৰেণ্ডক ক'ব কৰি দিব কাৰণে বা ডি টি পি চেণ্টাৰত আপুনি আগতে ডাউনলোড কৰি ল'লে গুগলৰ পৰা ফৰ্মেটটো ডাউনলোড কৰি পিনে ডি টি পি চেণ্টাৰ এটা গ'লে তেওঁলোকক ক'লে মই ৰিজিউমখন বনাই দিয়ক মই গধূলি আহি পিনি লৈ যাম তেওঁলোকে বঢ়িয়াকৈ বনাই থৈ দিব আপুনি গধূলি লৈ যাব টেম্পলেটছবিলাক হ'লে কি ভাল হয় অকণমান এট্ৰেক্টিভ হয় ডাইৰেক্ট এখন বগা কাগজত যদি আপুনি ৰিজিউমি এখন লৈ যায় সিমান চকুত নপৰিব মানে এট্ৰেক্টিভ নহ'ব চ' টেম্পলেটছ হ'লে আপোনাৰ ডিজাইনটো বেলেগ থাকে আপোনাৰ লগটো অলপ বেলেগ থাকিব বা আপোনাৰ যিবিলাক ফণ্ট থাকিব ফণ্টবিলাক অলপমান ষ্টাইলিছ ফণ্ট থাকিব ফটোখন লগোৱা যিটো আপোনাৰ ষ্টাইলটো বেলেগ ধৰণৰ থাকিব তো আপুনি টেম্পলেটছ আপুনি ডাউনলোড কৰি ল'ব গুগলৰ পৰা কৰি পিনে সেইটো এডিট কৰি ল'ব আৰু এটা কথা মই ক'ব বিচাৰিছোঁ বহুতে এটা ভুল কৰে চিম্পল মিষ্টেক কৰে যে ৰিজুমিখন আপোনাৰ ডি টি পিৰ পৰা বনাই লৈ আহিল ডি টি পি অফিচৰ পৰা বনাই লৈ আহিল বা ঘৰতে বনালে আৰু সেই ৰিজুমিখনে যিকোনো চাকৰিত এপ্লাই কৰোঁতে সেই ৰিজুমিখনে দি থাকে চেলছত যদি আপুনি এপ্লাই কৰিছে চেলছৰ কাৰণেও সেই ৰিজুমিখন দিছে যদি আপুনি মাৰ্কেটিঙৰ কাৰণে এপ্লাই কৰিছে মাৰ্কেটিঙৰ কাৰণে সেইখন ৰিজুমি দিছে যদি আপুনি ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ কাৰণে এপ্লাই কৰিছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ কাৰণেও সেই ৰিজুমিখন দিছে যদি আপুনি টিচাৰৰ কাৰণে এপ্লাই কৰিছে টিচাৰৰ কাৰণেও সেই ৰিজুমিখন দিছে যদি আপুনি গাড়ী শ্ব'ৰুমত ড্ৰাইভিঙৰ কাৰণে এপ্লাই কৰিছে ড্ৰাইভিঙৰ কাৰণেও সেই ৰিজুমিখন দিছে চ' তেনেকৈ যদি বেলেগ বেলেগ চাকৰিত আপুনি একেখন ৰিজুমি দিয়ে
যিজন ইণ্টাৰভিউত থাকিব বা যোনে আপোনাৰ ৰেজুমেখন ছিলেক্ট কৰিব তেওঁ কি ভাবিব, এই মানুহজনে আপোনাৰ ছেলছত কাম কৰিছিলে, এই মানুহজনৰ ছেলছৰ এক্সপিৰিয়েঞ্চ আছে, তেওঁ ইয়াতে আপোনাৰ ইঞ্জিনিয়াৰিঙৰ কি কৰিব, কাম নাই। বা আপোনাৰ যদি ইঞ্জিনিয়াৰিঙৰ ওপৰত লিখা থাকে বা আপোনাৰ যদি কম্পিউটাৰৰ ওপৰত লিখা থাকে আৰু আপুনি যদি ছেলছত যায় তে মানুহজনে কি ভাবিব, মোৰ চাকৰিটো ওলাইছে ছেলছৰ কাৰণে, এই দুনিয়াৰ কম্পিউটাৰ কি কি জানে, চি প্লাছ জানে, বেচিক জানে, অৰেকল জানে, হাৰ্ডৱেৰ কাম কৰিছে, কম্পিউটাৰ ছফ্টৱেৰ জানে, সেই কম্পিউটাৰ হাৰ্ডৱেৰ ছফ্টৱেৰ জানে ল'ৰাটো ছেলছত কি কাম কৰিব, তাক লৈ মোৰ কি কাম আছে, মোক এনেকুৱা এটা ল'ৰা লাগিব যিজন ছেলছত কাম কৰিছে, যাৰ ছেলছৰ এক্সপিৰিয়েঞ্চ আছে, যি কমাৰ্চ বেকগ্ৰাউণ্ড হয়, এইখন মই কি কৰিম, যদিও বা বহুত ধৰণৰ স্কিলছ আছে, মই কি কৰিম, দলিয়াই পেলাই দিম এইখন। সো সেই ভুলটো নকৰিব, বেলেগ বেলেগ চাকৰিৰ কাৰণে বেলেগ বেলেগ ৰিজুমখন বনাই ল'ব, সেইকাৰণে আপুনি পেন ড্ৰাইভত ৰাখিব ৰিজুমিখন, যেতিয়া আপুনি বেলেগ এটা চাকৰিত এপ্লাই কৰিব পেন ড্ৰাইভেৰে আপুনি ৰিজুমিখন অকণমান এডিট কৰিব, গোটেইখিনি এডিট কৰিব নালাগে, আপোনাৰ নামটো একে থাকিব, এডুকেশ্যন কোৱালিফিকেশ্যন একে থাকিব, তাৰপিছত আপোনাৰ ষ্ট্ৰেংথ উইকনেছ এইবিলাক একে থাকিব, জাষ্ট খালি অবজেক্টিভটো যিটো থাকিব, অবজেক্টিভটো সেইটো অকণমান চেঞ্জ কৰি দিব, বা যিটো আপোনাৰ স্কিলছ আছে সেইটো অকণমান চেঞ্জ কৰি দিব, মানে অকণমান যিটো জবত এপ্লাই কৰিব, যিটো চাকৰিত এপ্লাই কৰিব তাৰ লগত ৰিলেটেড ৰাখি দিব। যদি আপুনি ছাপ'জ ধৰি লওক কম্পিউটাৰৰ আপুনি বহুত নলেজ আছে, আপুনি ধৰি লওক এম চি এ কৰিছে, বেচিক জানে আপুনি, চি প্লাছ প্লাছ জানে আপুনি, অৰেকল জানে আপুনি, কম্পিউটাৰ হাৰ্ডৱেৰ নেটৱৰ্কিং জানে, ছফ্টৱেৰ জানে, চব জানে, কিন্তু আমাৰ ছেলছৰ ওপৰত কোনো নলেজ নাই, কিন্তু আপুনি ছেলছ যিহে জানে, যেনেকৈ নহওক আপোনাৰ চাকৰিটো লাগেই, চাকৰি এটা যেনেকৈ নহওক লাগে আপোনাক চলিবৰ কাৰণে, চ' ছেলছৰ চাকৰি ওলাইছে, আপুনি ছেলছৰ চাকৰিটো আপুনি লাগেই। চ' আপুনি যদি কম্পিউটাৰ বেকগ্ৰাউণ্ডৰ ল'ৰা হয়, ছেলছৰ চাকৰি এপ্লাই কৰিছে, চ' অবজেক্টিভটো অকণমান চেঞ্জ কৰি দিব, লিখি অল দ' আই হেভ এ ষ্ট্ৰং বেকগ্ৰাউণ্ড অফ হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিং, বাট আই কেন চেল দ্য কম্পিউটাৰ, আই ন' হাউ টু চেল দ্য ছফ্টৱেৰ, এই বস্তুটো যদি লিখি দিয়ে তেতিয়াহ'লে আপোনাৰ ছেলছৰ কাৰণে যদি আপুনি ৰিজুমখন পঠিয়ায় তেওঁলোকে অলপ হ'লেও ভাবিব, ভাবিব বাধ্য হৈ যাব যে এই ল'ৰাটো যদিও বা কম্পিউটাৰ বেকগ্ৰাউণ্ড আছে, তেওঁ লগতে লিখিছে হি ন'জ হাউ টু চেল দ্য কম্পিউটাৰ্ছ, হি ন'জ হাউ টু চেল দ্য ছফ্টৱেৰ, ডেট মিনছ হি হেজ চাম নলেজ এবাউট দ্য ছেলছ, চ' আই কেন টেক দিছ গাই। চাওক কেনেকুৱা ব্ৰিলিয়েণ্টলি খেলিলে, কেনেকুৱা চালাকিকৈ খেলিলে, ল'ৰাটো কিন্তু একো নাজানে কম্পিউটাৰ, কম্পিউটাৰৰ জিৰ' নলেজ, সি অকল ছেলছ কৰে, মোজা বিক্ৰী কৰে, কিন্তু কম্পিউটাৰৰ চাকৰিৰ কাৰণে এপ্লাই কৰিছে আৰু ৰেজুমিখনত লিখিছে যে যদি তেওঁ অফিচত থাকে কম্পিউটাৰ অকণমান তেওঁ কলিগৰ পৰা শিকে, যেতিয়া তেওঁ মোজা বিক্ৰী কৰি আহি আজি মোজা কিমান বিক্ৰী হ'ল সেই ৰিপৰ্টটো বছক দেখুৱাব লাগে, তেতিয়া তেওঁ মাইক্ৰছফ্ট পাৱাৰ পইণ্টত শ্লাইডছ বনাই পিনে এইটো ৰিপৰ্টটো দেখুৱায়, বা মাইক্ৰছফ্ট এক্সেলত তেওঁৰ কিমান মোজা বিক্ৰী হ'ল সেই ৰিপৰ্টটো বনায়, চ' তেখেতৰ অকণমান মাইক্ৰছফ্ট অফিচৰ ওপৰত নলেজ আছে। চাওক এতিয়া যোনে সেই চিভিখন পাব তেওঁ অলপ হ'লে ভাবিব যে যদিও এই ল'ৰাটো ছেলছৰ পৰা আহিছে কিন্তু কম্পিউটাৰৰ বিষয়ে অলপ হ'লে নলেজ আছে, চ' ইয়াক ল'ব পৰা যায়। চ' এনেকৈ ডিফাৰেণ্ট ডিফাৰেণ্ট চাকৰিৰ কাৰণে ডিফাৰেণ্ট ডিফাৰেণ্ট ৰেজুমি ইউজ কৰিব, এখন ৰেজুমিকে বেলেগ বেলেগ জেগাত এপ্লাই নকৰিব, ঠিক আছে? প্লিজ মই যিকেইটা ষ্টেপ ক'লোঁ সেইকেইটা ফ'ল' কৰিব আৰু আপুনি চাকৰি এটা অতি সোনকালে লৈ লওক, জাষ্ট চাকৰিটো পালে মোক মিঠাই খুৱাব পাহৰি নাযাব, অ'কে? চ' ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, আগলৈকে আৰু ভাল ভাল ভিডিঅ' আপোনাৰ কাৰণে লৈ আহিম। আজিকালি ৰাখিছোঁ, জয় অসম।